এনেও নুপুৰ পিঠা বনাই প্ৰফেচনেল একদম পুৰা ধুনীয়া ধুনীয়া পিঠা বনাব পাৰে কিন্তু মই পিঠা খাই ভাল পাওঁ দেই মই অসমীয়া মানুহ ন তো ফাইনেলি এবাৰ মই বনাম তেতিয়াহ'লে কেইখন ট্ৰেইন আহিল 5-6খন মান আহিল মানে তুমি যেবা কেমেৰা অন কৰিছা সেইবাৰ ট্ৰেইন আহিছে যেটা ক্লিপ আহিছে সেইবাৰ ট্ৰেইন আহিছে তো এনিৱেজ গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল Motovlog সকলো স্বাগতম জনাইছোঁ আৰু আজি চলি আছে বিহুৰ আয়োজন আৰু নুপুৰটো ক'লে কিমান ট্ৰেইন আহিলে তো ব্লগটোত মাজে মাজে ট্ৰেইনৰ ধুনীয়া শুৱলা চাউণ্ড আপোনালোকে শুনা পাই থাকিব ইগন'ৰ মাৰি দিব আৰু একচুৱেলি কি হয় আমাৰ প্লেচটো এনেই দেখাতটো বহুত শান্ত গম পাই নাই হাল্লাই নাই একদম একোৱেই নাই কিন্তু যেতিয়া কেমেৰাই অন কৰিব বা কিবা মাইক চাইক অন কৰি দিব পূৰা আউটাৰ নইজটো বহুত বেছি হয় এইখিনি ঠাইত ষ্টুডিঅ'টো গম নাপায় বা ঘৰৰ ভিতৰতো গম নাপায় কিন্তু যেতিয়া ঘৰৰ বাহিৰৰ বাৰাণ্ডা বা এনেকুৱা ওপৰত আহি কৰিব বা কিবা কেমেৰা অন কৰিব বা ব্লগিং ষ্টাৰ্ট কৰিব মাইকত পূৰা গম পায় পূৰা নইজটো গম পাইছে আপোনালোকে আৰু বেলেগকৈ ক'বই নালাগে পূৰা আছে মানে এনি টাইম কিবা ট্ৰেইনৰ শব্দ গাড়ীৰ শব্দ মানুহৰ চিঞৰৰ শব্দ কিবা নহয় কিবা এটা পাই থাকিব এনিৱেজ আৰু ইফালে হৈ আছে আয়োজন অলৰেডি বহুতকেইখন বনোৱা হৈয়ে গ'ল এনেও নুপুৰ পিঠা বনাই প্ৰফেচনেল একদম পূৰা ধুনীয়া ধুনীয়া পিঠা বনাব পাৰে চাব পাৰে খাম এতিয়া মই গৰম গৰম পিঠা খোৱাৰ মজাই বেলেগ ধুনীয়া গৰম হৈ আছে তুমি বুলিহে দিছো আৰু কিন্তু এটাকে আৰু মোক বুলি দিবই লাগিব ন বেলেগতো মই নিদিওঁ বেলেগে ল'বলৈ আহে মই হাততে গৰম এটা লৈ দিওঁ প্ৰত্যেক ব্যস্ততে এখন দি থাকিলে হ'ল খাই থাকিম পিঠা খোৱাৰ মজা যেতিয়া বনাই থাকিব গৰমে গৰমে খোৱাৰ মজা থাকে আৰু যেতিয়া বিহু শেষ হ'ব আৰু পিঠা শেষ নাই চিতিয়া খাব মন যায় ন মোৰ বিশেষকৈ পিঠা খাব আকৌ বেছি মন যায় বাকী আৰু বিহুত পিঠা হৈ থাকে ন কিন্তু মই পিঠা খাই ভাল পাওঁ দেই মই অসমীয়া মানুহ ন মই অসমীয়া নহয় নেকি তুমিও অসমীয়া হয় মানে মই অলপ বেছি প্ৰিয় অসমীয়া এই বস্তুবোৰ বনাই থাকিলে মানে খাবলৈ ইচ্ছা নোহোৱা হৈ যায় অট'মেটিক কিবা মানে তৃপ্তি পোৱাৰ নিচিনা লাগে সঁচাকৈ বনাওঁ ন বেলেগে খাই যেতিয়া মানে ধুনীয়া হৈছে এইটো দিয়ে সেইটোৱে শান্তি তুমি বাৰু বনাই আছা কিন্তু মইতো খাই আছো ন কিন্তু কথাটো একেই হৈছে ন যেতিয়া বনাই থাকিব গৰমে গৰমে খোৱাৰ মজা আছে আৰু যেতিয়া পিঠা শেষ হ'ব লাষ্ট 2 এখন থাকিব আৰু তেতিয়া লাগে পিঠা আইতাবে আজি কি বনাব পিঠা তিল পিঠা আৰু নাৰিকল পিঠা মানে চাউলৰে কাইলৈ তেল পিঠা বনাম লাড়ু হৈ গ'ল লাড়ু হৈ গ'ল মই গমেই নাপাওঁ মোক খাব দিন এতিয়ালৈকে কালি সোণাপুৰত গৈছিলোঁ ন কামত তই গমেই নাপাওঁ বনাই দিছে বুলি তই দিবা এতিয়া আনি কেনে খাম এতিয়া গৰম পিঠা খাই লওঁ মতে লাড়ু খাম তই কালি উৰুকা বজাৰ যাব লাগিব ৰাতিপুৱা হাঁহ আনিব যাব লাগিব যাম দিয়া কালি কিবা আনো পিছৰ কথা অলপ বজাৰ এক্সপ্ল'ৰ কৰোঁ ধুনীয়া ব্লগ এটা বনিব জুইটো ষ্টিল প্ৰব্লেম দি আছে গণি থাকক ট্ৰেইন কেইখন আহে এইটো নাজানো যে বেলেগ বেলেগ ট্ৰেইন আহে নে এখনে ঘূৰি থাকে নাজানো বাৰু বহুত নইজ হৈ আছে বাহিৰত এতিয়া ভিতৰত আহিছোঁ অকণমান ৰেষ্ট কৰোঁ নুপুৰে বনাই আছে যাম অলপ পিছত আকৌ অকণমান শ্লাইডটো অকণমান ৰেষ্ট কৰোঁ অকণমান এডিট কৰিব লগাও আছে এডিটটো কৰি লওঁ অকণমান আগবাঢ়ি সেইটো তাৰপিছত আকৌ গৈকে শ্বুট কৰিম মজাকৈ খাই আছোঁ পিঠা এখন 5 নম্বৰ পিঠা পেটটো বেয়া কৰিয়ে দিম মই নকয় এটা কল আহিছিল
ষ্টুডিঅ' ৰেকৰ্ডিং ডাবিঙৰ কাৰণে, কিন্তু আজিও ডাবিং কৰিব মন নাই। অলপমান ষ্টুডিঅ' অকণমান লেতেৰা হৈ আছে, অলপমান ক্লিন কৰিব লগা আছে। তো সিহঁতেও ভাল নাপাব আৰু ময়ো কৰি শান্তি নাপাম। তো মানে বেলেগত ৰেফাৰ কৰি দিলোঁ। হয় মই পিঠা খাব লাগিব ন। এনেকুৱা আগতে বহুত হয়, আগতে নহয় মানে এতিয়াও হয়। 31 তাৰিখ উৰুকা, দুৰ্গা পূজা, বহাগ বিহু যিয়ে নহওক বহুত সকলোৱে চবে পাৰ্টি কৰে আৰু মই ষ্টুডিঅ'ত বহি বহি পাৰ্টি কৰা মানুহবিলাকৰ গানবিলাক মই বিলাই থাকোঁ হোৱাটছআপ কৰি কৰি। এনেকুৱা অৱস্থা হৈ যায়, এতিয়াও হৈয়ে আছে, ফোন কৰিয়ে আছোঁ গান লাগে কিবা লাগে, দিম দিব লাগে নিমে। খালি কেতিয়াবা বেয়া লাগে মানে এডভান্সটো ঠিকেই দিয়ে, তাৰপিছত কামটো মই টাইমত দি দিব চেষ্টা কৰোঁ। যেতিয়া কামটো হৈ উঠিব মই যেতিয়া মানে ক'লোঁ গানটো হৈ গ'ল লৈ যাওক, তেতিয়া পে'মেণ্টটো নিদিয়ে আৰু গানটো নিব নাহে, কামটো গুচি থাকে। তো মই মানে নিজৰ কষ্টখিনি কৰিলোঁ, কামো কৰিলোঁ আৰু নিব নাহিল। তাৰ জেগাত মই বেলেগ এটা কামো কৰিব পাৰিলোঁ হয় ন, যদি এনেকুৱা কৰিম বুলি ভাবে। তো কেতিয়াবা বহুত বেয়া লাগি যায়, এনেকুৱা কৰিব নালাগে আৰু। যদি কিবা ফাইনেন্সিয়েল প্ৰব্লেম হৈ আছে তেতিয়াহ'লে ক'লেই হ'ল, 2 দিন পিছত গানটো লৈ যাব। তেতিয়া মই সেইটো গানৰ ঠাইত মই বেলেগ এটা গান মানে আগতে ক্লিয়াৰ কৰিব পাৰিম ন। আৰু নাখাম চাগে, খাম চাগে, খাম চাগে, খাম চাগে, খাম চাগে, খাম চাগে, খাব দিছে খাম। পেটটো বেয়া কৰি দিম আজি। এখন মই ট্ৰাই কৰিম না বনাব। বনাবা, মই অলপ বনাই ল'ব। মই লাষ্টত ট্ৰাই কৰিম। যদি বোলে গম পাওঁ তুমি বোলে মোতকৈ ভাল পিঠা বনাবা, মই এতিয়াই নবনাওঁ। এনেই নবনাওঁ মই পিঠা, কিন্তু আজি মানে ফাৰ্ষ্ট টাইম এখন পিঠা বনাব ট্ৰাই কৰিম। য়েছ, তোমাৰ কাৰণে কি হয় নাজানো, যদি ভাল হৈ যায়। তোমাৰ সেনেকুৱা বিদ্যাবিলাক ভাল, কাৰিকৰী বিদ্যাবিলাক। এনো খানা মানে মই যেতিয়া বনাওঁ মানে যিয়ে নহওক, যদি মই এনেকৈ একবাৰ দি দিওঁ খানা অট'মেটিক টেষ্টি হৈ যায়। অকণমান ঠিকে কৈছোঁ নহয়। তুমি যেতিয়া বনোৱা, তুমি বনালে বহুত টেষ্টি হয়। আজিকালি নুপুৰে পূৰা ধুনীয়া খানা বনায়, আহিব কেতিয়াবা খাবৰ কাৰণে। নাহিব নাই হৈ লওক, মানে এতিয়া মোৰ ধৰক 200 মানে মোৰ এতিয়া ইউটিউবৰ 200 ছাবস্ক্ৰাইবাৰে হোৱা নাই। যেতিয়া ধৰক 1000 মান হ'ব তেতিয়া এটা পাৰ্টি কৰিম, কিবা এটা মানে 1000ত নহ'লেও যেতিয়া 100K হৈ যাব তেতিয়াতো নিশ্চয় খুৱাম, তেতিয়া আহি যাব পূৰা পাৰ্টি কৰিম, হ'বনে? যেতিয়া 100K হ'ব তেতিয়া পাৰ্টি হ'ব। তেতিয়া পূৰা ফাৰ্মৰ হাঁহ আনি কেনে পূৰা নিজে হাতেদি বনাই কেনে চবকে পাৰ্টি দিম। সেইকাৰণে সোনকালে কৰি দিয়ক, ধুনীয়াকৈ ছাবস্ক্ৰাইব কৰক, ফ'ল' কৰক, 100K কৰক এটলিষ্ট। 100K নালাগে, 50K কৰক প্ৰথমতে, ভাল লাগিব আৰু ধুনীয়া এটা ব্লগ দিবলৈ মন যাব। প্লেন আছে এইটো বছৰত, ৰাইডৰ প্লেন আছে, বাইকখন আহি লওক ৰাইড হ'ব না। তেতিয়াও আমাৰ কাৰণে এতিয়া আমি পাকঘৰতে বিজি থাকোঁ। এতিয়া খানা বনাওঁতে তেতিয়া বাইকখন অহাৰ পিছত তেতিয়া আমাক আৰু পাকঘৰত নাপায় আৰু তেতিয়া পূৰা ক'ত যাওঁ ঠিক নাই, মানে আজি যদি ধুবুৰী কালি শদিয়া সেনেকুৱা হ'ব আৰু, হ'বনে? হ'ব। চাওক পিঠাবিলাক এনেকৈ ফাটি গৈছে, তাৰমানে নাৰিকলটো ৰসটো ওপৰত উঠি আহিছে। তো নোপৰক তলত পঠাই দিছোঁ, অকণমান ফ্ৰাই কৰি লৈ শুকাই কেনে, তেতিয়া পিছতে ভাল হ'ব, নহ'লে এনেকৈ ভাঙি যায় থাকিব। চাউলৰ গুড়ি আধাই শেষ হোৱা নাই এতিয়ালৈকে, নাৰিকল পিঠা হ'ব, তিলৰ পিঠাৰ কাৰণে লাগিবতো। তো আধা নাৰিকলৰ পিঠা আৰু আধা তিলৰ। ৰাতি আন্ধাৰ, তো লাইটটো অকণমান প্ৰব্লেম হ'ব পাৰে, সেইটো ইগন'ৰ কৰিব আৰু আপোনালোকে চাব আৰু। গেইন আহিব পাৰে, জিলমিল আহিব পাৰে, তো সেইটো অকণমান এডজাষ্ট কৰি ল'ব। এনেইতো ভালেই হয়। তো ফাইনেলি এবাৰ মই এখনেই বনাম। লেটছ ট্ৰাই টু মেক পিঠা। কৈ থাকা এতিয়া দিয়া, ঢালি দিয়া, গোল কৰা। হ'ব, এতিয়া ধুনীয়াকৈ এই চামুচ পাত লোৱা, সেইটো চাইডে, সেইটো চাইডে, ধুনীয়াকৈ সেইফালৰ পৰা দিলে হ'ব। তুমি যোনফালৰ পৰা সুবিধা পোৱা দিয়া।
ভাজ লগাই দিয়া বেছি সৰু হৈ গ'ল যে একো নাই থৈ দিয়া মই খাম ইমান ইজি নহয় মোৰ দ্বাৰাই নহয় নুপুৰ বেষ্ট আৰু যিবিলাকে পিঠা বনাই চেলুট কাৰণ মোৰ দ্বাৰাই নহ'ল না যি পিঠা বনালোঁ হাঁহিব খাব লগা চাগে হাঁহিছে একদম পুৰা ব্লগ চাইছে হাঁহিছে না এখন কিবাকে এখন নহ'ল কিবা এটা তেওঁ চেপ এটা ল'লে মানে ফিলিংটো আছে খাব পাৰি আৰু যদি ইচ্ছা হয় এতিয়া মই ভাল পাওঁ খাম দিয়াচোন তুমি বনাইছা বুলি গাইছ নাহাঁহিব ট্ৰাই আই কান ডু ইট নাৰিকল পিঠা হৈ গ'ল এতিয়া বনাব লাগিব তিলৰ পিঠা মই নাখাওঁ সেইকাৰণে মই ব্লগতো নেদেখাওঁ কিন্তু নুপুৰে খায় আৰু নুপুৰৰ চেনেল হয় ন এইটো নুপুৰৰ কাৰণে খাব লাগিব তো মোটামুটি পিঠা বনোৱা হৈ গ'ল তাৰমানে চাউলৰ পিঠাটো হৈ গ'ল কিবা কিবি পিঠা বনাব আৰু কি বনাব নুপুৰে ভালকৈ গম পাব মায়ে ভালকৈ গম পাব মাকৈ খাম বুলি ভাবিছিলোঁ দোকানত গ'লোঁ দোকানত নাই ভাবিছিলোঁ জুইচ হৈছে যেতিয়া পুৰি দিওঁ পুৰি উদাকে এটা এটাকৈ খাই থাকোঁ ভবা কথা নহয় সিধি সেনেকুৱা হ'ল এখন গাইছ মোৰ আগৰ চাইকেল আছিল চাইকেলখনৰ অৱস্থা নোহোৱাই গৈছে চব পূৰা মামৰ লাগি গৈছে চ' একো এটা পাৰ্টটো বাকী নাই য'ত মামৰ লগা নাই এখনে বনাম বুলি ভাবিছিলোঁ কিন্তু বনাওঁতে যিটো খৰচা যাব তাতকৈ লাকি আহি গ'ল চাব পাৰে পূৰা হাৰকুলাছত আছিল ব্ৰেণ্ডটো বঢ়িয়া আছিল ৰডিঅ' আৰু ফ্ৰেমটো মজা আছিল পূৰা মজবুত ফ্ৰেম আছিল লাকি ভালেই কিন্তু কি হয় বহুত পাতল লাগে ফ্ৰেমটো বা হালকা লাগে কিন্তু এখনত অকণমান মজা আছিল চাওঁ এখনৰ পিছত অকণমান পইচা জমা হ'লে বনাব পাৰোঁ তেতিয়া নুপুৰ আৰু মই যেতিয়া দুখন চাইকেল হ'লে আৰু ৰাইড বঢ়িয়া হ'ব ভাল হ'ব অকলে ৰাইড কৰি থাকিব লাগে ন যদি এখনো বনাই লওঁ আৰু লাকি আছে দুখন হ'লে নুপুৰ আৰু মই মিলি কেনে ৰাইড মাৰিব পাৰিম অকলে বৰ লাগি আপোনাক কৈছিলোঁৱে এই চাইকেল ব্লগতে যে এটা লগত কোম্পেনী হ'লে তেতিয়া চলাই বেছি ভাল লাগিব নহ'লে অকলে এটা টাইমত বৰ হৈ যাব লাগে কোনোবাই জইন হ'ব বিচাৰিলে হ'ব পাৰে আমাৰ লগতো ন' প্ৰব্লেম আৰু ৰাইডো হ'ব বাইক ৰাইডতো আমাৰ লগত জইন হ'ব পাৰে বিশেষকৈ কাপলবিলাকক মই মানে বেছি কওঁ আৰু কাৰণ যিহেতু নুপুৰ মই যাম তো আৰু কোনোবাই যদি যাব বিচাৰে কাৰণ সেনেকুৱা সুবিধা চবেই নাপায় ন বিচাৰি থাকে তো কণ্টেক্ট কৰিব পাৰে কাপল ৰাইড বাইক লৈ কাপল ৰাইড কৰিব পাৰে আমাৰ লগত মজা যদি কিছুমান ৰুল থাকিব ৰুলবিলাক কম বাৰু পিছত যেতিয়া যদি কণ্টেক্ট কৰে কেনেকুৱা কি ৰুল থাকিব তো সেইবিলাক মানিব লাগিব ছেফটিৰ কাৰণে হওক বা বেলেগ কাৰণতে হওক কিন্তু ধুনীয়াকৈ কৰিব পাৰে বহুতেই বিচাৰি থাকে যে ক'ৰবাত যাম যেনেকৈ আমি এতিয়া নুপুৰ মই আছোঁ এনেকৈ বহুত আছে বিচাৰি থাকে লগ নাপায় কিন্তু এতিয়া কণ্টেক্ট কৰিব পাৰে আমাক যেতিয়া ৰাইড প্লেনিং হ'ব তেতিয়া আপডেটবিলাক দি দিম তেতিয়া আপোনালোকে ধুনীয়াকৈ কণ্টেক্ট কৰক এতিয়াই কণ্টেক্ট কৰক আপোনালোকে পিছত যেতিয়া ৰাইড প্লেনিং হ'ব তেতিয়া আকৌ ভালকৈ কথা পাতিম আমি লগ হৈ কেনে তো ভিডিঅ'টো এতিয়া শেষ কৰিছোঁ যদি চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিমান ছাবস্ক্ৰাইব কৰিব চাই থাকিব 30 বছৰ